আজির অসমীয়াই নিজক নিচি নিলে অসম ৰখাতলে যাব আমি অসমীয়া নহওঁ দুখীয়া বুলি শান্ত নমস্কাৰ এই মুহূৰ্তত প্ৰিয় শ্ৰোতা দৰ্শক মই আপোনাৰ ওচৰত পুনৰ আপোনাৰ চিনাকি কথা বন্ধু মনোজ কুমাৰ ডেকা অনুষ্ঠান বা কথা বতৰাবোৰ আৰম্ভ কৰাৰ পূৰ্বে আন এটি কথা কৈ থৈ দিওঁ মোক দুজনমান বন্ধুৱে কৈছে তোমাৰ পিছফালে এখন বেৰ থাকে সেইখিনি ঠাইতেই তুমি কথাবোৰ কৈ থাকা কাৰণটো কি কথাটো হ'ল এনেকুৱা ধৰণৰ যে মোৰ আপোনাৰ কেমেৰামেন নাই মই যিবোৰ কৰিছোঁ বা যিবোৰ কথা আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ এইখিনি মই নিজেই কৰোঁ ইয়াৰ কাৰণে কোনেও মোক একো টকা পইচা নিদিয়ে নাইবা মোৰ সিমানখিনি ধান ধনো নাই হেঁপাহটো আছে কাৰণে এই কথাবোৰ আপোনালোকক ক'ব চেষ্টা কৰোঁ আৰু ফুৰি ভাল পাওঁ ঘূৰি ভাল পাওঁ আৰু আমাৰ নিজৰ অতীতৰ কথাবোৰ মই খুচৰিবলৈ কুঁৱৰিবলৈ বিচাৰ কৰি চাবলৈ ভাল পাওঁ সেইকাৰণে নিজে আটাইবোৰ কৰোঁ এই মুহূৰ্তত যে মই কথাবোৰ কৈ আছোঁ আপোনালোকক এই গোটেই ভিজুৱেলটো যে আপোনাৰ ধৰি আছে সেয়া কোনো মানুহে ধৰি থকা নাই কেমেৰাটো আপোনাৰ অন কৰি মই আকৌ এইপিনে আহি আকৌ মই কথাবোৰ কৈছোঁ এই গোটেইবোৰ আপোনাৰ স্বয়ংক্ৰিয়ভাৱে হৈ আছে আৰু কেমেৰা ষ্টেণ্ডত আপোনাৰ কেমেৰাটো থিয় হৈ আছে গতিকে এই লোকেশ্যন ধৰক বা আন মানে ধৰক বস্তুবোৰ আপোনালোকক দিব পৰা নাই তাৰ কাৰণে বেয়া নাপাব মই খুব সীমাবদ্ধতাৰ মাজত কামবোৰ কৰিবলৈ যত্ন কৰিছোঁ যি নহওক এই দিলোঁ এইবোৰ কথা কথাষাৰ হ'ল মই আপোনালোকক আজি ক'ম আন্ধৰু বালিৰ কথা বোধ কৰোঁ আপোনাৰ আন্ধৰু বালি ৰণৰ বিষয়ে বহুতেই জানে আৰু যদি আমাৰ নৱপ্ৰজন্মৰ কোনোবাই নাজানে বা নৱপ্ৰজন্মৰ বুলিয়ে নহওক বয়োজ্যেষ্ঠও কোনোবাই নাজানে তেতিয়াহ'লে সেইটো বোধ কৰোঁ একো অস্বাভাৱিক নহয় কিয়নো আপুনি মন কৰিব আমাৰ ভূগোল নোহোৱা হৈ গ'ল আপোনাৰ বুৰঞ্জী নোহোৱা হৈ গ'ল লাই লেচাই কোন বুলি ক'লে বোধ কৰোঁ এতিয়া লাই লেচাই কাণত পিন্ধা বস্তু নে খোৱা বস্তু বহুতে ক'ব নোৱাৰিব আৰু এই ভূগোল নোহোৱা হৈ গ'ল আগে আমি আপোনাৰ কোন ক'ত কিয় বিখ্যাত এইবোৰ জানিছিলোঁ বা ব্ৰহ্মপুত্ৰত উত্তৰ বাহিনী নদী দক্ষিণ বাহিনী নদী উত্তৰৰ পৰা বৈ আহি ব্ৰহ্মপুত্ৰৰ পৰা দক্ষিণৰ পৰা বৈ আহি ব্ৰহ্মপুত্ৰৰ পৰা এই নদীবিলাকৰ বিষয়ে জানিছিলোঁ জিলাৰ মেপ আঁকিছিলোঁ জিলাৰ মানচিত্ৰ আঁকিছিলোঁ এইবোৰ নোহোৱা হৈ গ'ল ক'ব নাপায় বা কিমানখিনি শুদ্ধ হ'ব নাজানো কিন্তু আমি ভাৰতীয় হৈছোঁ অসমীয়া নিজৰ পৰিচয় হেৰুৱাইছোঁ মই আপোনালোকক আন্ধৰু বালিৰ বিষয়ে ক'ম আৰু আন্ধৰু বালি আপোনাৰ তাত যিখন তাই আমাৰ ৰণ হৈছিলে আৰু আমি সকলোৱে জানো যে মোগলক 17 বাৰ আপোনাৰ পৰাস্ত কৰিছিলে যি সময়ত ধৰক মোগলে সমগ্ৰ ভাৰতবৰ্ষ অধিকাৰ কৰিছিল বুলি ক'ব পাৰি সেইখিনি সময়ত মোগল আহি কিন্তু বাৰে বাৰে থমকি ৰৈছিল আপোনাৰ ব্ৰহ্মপুত্ৰৰ পাৰত আৰু এই ব্ৰহ্মপুত্ৰৰ পাৰতেই আপোনাৰ আন্ধৰু বালি যদিহে আপুনি ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে পাণবজাৰ বা ফাঁচী বজাৰৰ পৰা সন্মুখলৈ আগবাঢ়ে মালিগাঁৱৰ দিশলৈ আগবাঢ়ে তেতিয়াহ'লে মাজতে আপুনি পাব ভৈৰলু ভৈৰলু আৰক্ষী থানাৰ কাষেৰে ভৈৰলু নৈখনে গৈ ব্ৰহ্মপুত্ৰত মিলি পৰিছে আৰু আন বহু নৈ নিজৰাক সাৱটি লোৱাৰ দৰে ব্ৰহ্মপুত্ৰই ভৈৰলুকো সাৱটি লৈছে ভৈৰলু নদীখনে যিখিনি ঠাইত ব্ৰহ্মপুত্ৰত মিলিত হৈছে সেই ঠাইখিনিৰ পৰা যদিহে আপুনি পোনে পোনে আগবাঢ়ে পশ্চিম দিশলৈ সোণাৰাম হাইস্কুলৰ পিছফালে তেতিয়াহ'লে আপুনি পাব আন্ধৰু বালি আমি বহুতেই আন্ধৰু বালি কি বা কোনখিনিনো আন্ধৰু বালি সেয়া নাজানো আৰু সেইবাবে মই আপোনাক আন্ধৰু বালিৰ বিষয়ে ক'বলৈ আন্ধৰু বালি দেখুৱাবলৈ আজি চেষ্টা কৰিছোঁ এই মুহূৰ্তত মই খোজ দিছোঁ আন্ধৰু বালিত আন্ধৰু বালিৰ ওপৰেৰে মই খোজ দিছোঁ আৰু এই আন্ধৰু বালি হৈছে এটা আপোনাৰ বালিৰ চৰ আৰু এই বালিৰ চৰটো আপোনালোকে দেখিছে এতিয়া যদি লক্ষ্য কৰে যে এই বালিৰ চৰটো ইয়াতেই আপোনাৰ প্ৰখ্যাত যুদ্ধখন হৈছিল আহোম আৰু মোগলৰ মাজত এই আন্ধৰু বালিত আহোম আৰু মোগলৰ মাজত আপোনাৰ
থয়া নথয়া ৰণ হৈছিল আৰু অসমীয়া সেনাই প্ৰতিৰোধ কৰিছিলে মোগলক। আপোনালোকৰ সন্মুখত থকা সেই পাহাৰখন হৈছে নীলাচল পাহাৰ আৰু নীলাচল পাহাৰৰ পাদদেশত ব্ৰহ্মপুত্ৰই সদায় খুন্দা মাৰে। নীলাচলৰ ভৰি পখালি সোঁহাতলৈ গুচি যায় ব্ৰহ্মপুত্ৰখন, তাৰপৰা পাণ্ডুৰ কাষে কাষে বংগোপসাগৰ অভিমুখে যাত্ৰা কৰে অসমীয়া জাতিৰ আয়োগ ৰেখা এই ব্ৰহ্মপুত্ৰ নদীয়ে। এই আন্ধৰবালিতে আপোনাৰ টাইমৰ যুদ্ধ হৈছিল। সন্মুখৰ ফালে লক্ষ্য কৰিব ফাঁচী বজাৰ আছে আৰু তাৰ ওচৰতেই আছে আপোনাৰ সোণাৰাম খেলপথাৰ। ফাঁচী বজাৰ সোণাৰাম খেলপথাৰৰ মাজতে আছে ভৰলু আৰু এই ভৰলুখন য'ত আহি ব্ৰহ্মপুত্ৰ লগ হৈছে সেই ঠাইৰ পৰা এই প্ৰখ্যাত আৰু বিশাল বালিচৰটো আৰম্ভ হৈছে আৰু সেয়া নীলাচল পাহাৰত খুন্দা মাৰিছে। খুন্দা মৰাৰ লগে লগে সি খুন্দা মাৰি অকণমান ভাজ এটা লৈ সোঁহাতে গুচি গৈছে আৰু সেইবাবে এই বালিচৰক কোৱা হয় শগুণথুটীয়া বালিচৰ, যাক আমি আন্ধৰুবালি বুলি জানো। আৰু এইখিনিকে আপোনালোকক এই মুহূৰ্তত গুৱাহাটীৰ বিষয়ে ক'বলৈ যাওঁতে দেখুৱাবলৈ লৈ আহিছিলোঁ। আৰু মই এই মুহূৰ্তত আপোনাৰ থিয় হৈ আছোঁ ব্ৰহ্মপুত্ৰৰ বালিচৰত আৰু মই চেষ্টা কৰিছোঁ আপোনালোকক এই বিষয়ে ক'বলৈ। মই খোজ কাঢ়িছোঁ আন্ধৰুবালিত। আপোনালোকে ইমান সময়ে আন্ধৰুবালিৰ বিষয়ে শুনিলে বা বোধ কৰোঁ আন্ধৰুবালি দেখিলে। কথাবোৰ এনেকুৱা ধৰণৰ যে অসমীয়া জাতিয়ে যদিহে মন কৰে তেতিয়াহ'লেই নিজৰ অস্তিত্ব সগৰ্বে সযতনে জীয়াই ৰাখিব পাৰে। ক'ৰবাত যদি আমি এলেহুৱা হৈছোঁ বা আনৰ ওপৰত বেছি নিৰ্ভৰশীল হৈছোঁ তেতিয়াহ'লে এই মুহূৰ্তত মই কথা কৈছোঁ তাৰ মানে হ'ল এনেকুৱা ধৰণৰ যে ক'ৰবাত আমাৰ বোধ হৈছে যে আমি আনৰ ওপৰত বেছি নিৰ্ভৰশীল হৈছোঁ। এই যে মনলৈ আহিছে এই কথাষাৰ, এই কথাষাৰে বোধ কৰোঁ পৰৱৰ্তী সময়ত আমাক আকৌ সেই পূৰ্বৰ স্বাভিমান ভৰা অসমীয়ালৈ ৰূপান্তৰ কৰিব। আৰু সেইবাবে মই এই কথাবোৰ আপোনাৰ মনৰ চোতাললৈ কঢ়িয়াই আনিবলৈ যত্ন কৰোঁ। আজিলৈ সামৰিছোঁ। পৰৱৰ্তী আন এটা দিনত মই আপোনাৰ ওচৰলৈ আকৌ আহিম আৰু আপোনাক জনাবলৈ যত্ন কৰিম অসমৰ অসমীয়াৰ বহু নজনা কথা বা মনত নৰখা কথা। আজিৰ অসমীয়াই নিজক নবচালে অসমতে মগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লোভিলে নহ'ব।